নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেললৈ পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মোৰ ভতিজীজনী অন্নপ্ৰসন্ন, ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ কি কি কৰিছে। বৰ বিশেষ কৰা নাই, অকণমান কৰিছে। আমিও এয়া ওলাই মেলি লৈছোঁ, এজনী আৰ্হি তাইও ভতিজী, ছোৱালীকো উলিয়াই মেলি লৈছোঁ। আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'টো শেষলৈকে। যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ল'বলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। অন্নপ্ৰসন্ন ভালকৈ দেখাম বুলি ভাবিছিলোঁ, নোৱাৰিলোঁ, অকণমান দেখাই দিলোঁ। কাৰণ যাক ভিডিঅ'টো কৰিবলৈ দিলোঁ তাই আৰ্হি দেখিছে, প্ৰথমেই ওলাইছে, মানে তেওঁ কৈছিলোঁ যে তাইক ভতিজা, তাইক ক'লোঁ কৰিবি। তাই কি কৰিলে, দাদাই চিঞৰি আছিলে, ফটোকৰ ফটো মানে গোটেইখন ফটোকে মিলিলে, সেইকাৰণে ভাবিলোঁ ফটোকে আপোনালোকক দেখাই দিম। অকণমান দেখাই দিলোঁ আৰু। আমাৰ ছোৱালী 13 মাহ হৈছে, খোজ অকণমান অকণমান কাঢ়িছে, দেখিছে অলপ, মানে মানুহবিলাকে কৈ থাকে যে ইমান দিন পঢ়া নাই, ইমান দিন পঢ়া নাই, একদম ভয় নকৰিব, নৰ্মেল মানুহ এনেও খোজকাঢ়িব। মই তেনেকৈয়ে আছিলোঁ, এতিয়া 13 মাহ সম্পূৰ্ণই হ'ব এতিয়া 24 তাৰিখে। একদম মানুহে ক'লে অকণমান কিবা লাগে আৰু, কয় বোলে হেৰি এৰি নিদিয়ে, এৰি নিদিয়ে, মোৰ ঘৰতে খোজ নকৰা ছোৱালীজনী কেনেকৈ এৰি দিম বাৰু। এতিয়া খোজ গৈছে যথেষ্টখন, আচলতে গাৰ ৱেইটটো বেছি কাৰণে তাই ভৰিকেইটাই ল'ব নোৱাৰে, পৰি পৰি যায়। এতিয়া গৈছে আৰু। আপোনালোকে আমাৰ ভিডিঅ'টো চাব, দুইজনীকে আশীৰ্বাদ কৰিব, ভালে কুশলে থাকক, দুইজনী ডাঙৰ হওক, ভালে ভালে ভালকৈ দেখাম বুলি ভাবিলোঁ, নোৱাৰিলোঁ। তাইলৈ খং অকণমান উঠি আছে, কালি এটা পাৰিছোঁ তাই কি কৰিলি বুলি, মানে অকণমান ভিডিঅ' কৰিলোঁ।
খেলিয়ে আছে পুরা দিন তাতে এবার দেউতাকৰ পোষ্টিং আহিছে আজি অকণমান ভাল লাগিছে ছত্তীশগড়ৰ পৰা আহিবলগীয়া হ'ল হ'লেতো সবতে অকণমান কষ্টই হয় কিন্তু ছত্তীশগড় বুলি ক'লে সেইটো জানি আপোনালোকে এই আজিকালি বেয়া কাম এটা কৰে এনেকৈ বস্তুটো পেলাই পিনে হেপ্পীয়ে ফুৰে উঠি দিছে দেখিছে বাই বাই পোষ্টিং আহিছে মণিপুৰৰ ৰিংফললৈ তেখেত তালে যাবগৈ এবাৰ আমি আকৌ ঘৰলৈ যাম বেছিদিন নাই ইয়াত বেছিদিন নাথাকোৱে কৈছোঁ অকলশৰীয়া দিগদাৰ হয় ছোৱালী এতিয়া তেওঁ আছে কাৰণে অকণমান কিবা কিবি কৰি দিয়ে নহ'লেতো বহুত কষ্ট হয় এতিয়া এতিয়া এনেকুৱা হৈছে এইটো যাব দিনে বিচনা বা কোনো মুহূৰ্তত কৰিব তাৰো ঠিকনা নাই আজি ভিডিঅ'টো ইমানেই চাব ফটো দি দিম সেয়াও চাব আশা কৰোঁ আপোনালোকে ভাল পাব আৰু যদি ভাল পায় আমাক মৰম দিব বুলিও আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি দিব ৰঙা বুটনটো আৰু বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব আজিলৈ আহোঁ অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম বাই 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 কৈ দিয়া বাই কৈ দিয়া আজিকালি বেয়া হৈছে অকলে একদমেই ৰখাব নালাগে।